শিৱৰাত্ৰিৰ দিনা যদি কোনোবা ৰূপহীয়ে আপোনালৈ চাই মিচিক মাছাকে হাঁহিছে, সেয়া প্ৰেম বুলি ভুল নুবুজিব, কাৰণ তাই ভাঙৰ লাড়ু খায়ো হাঁহিব পাৰে। ঐ শুনা, নিজে কিতাপ নপঢ়ি মোবাইল চাই আছা, পিছলৈ নিজৰ ল'ৰা ছোৱালীক কোনখন মুখে কবা মোবাইল থ আৰু কিতাপ পঢ় বুলি? অ ভাই, কি তই যে আজিকালি পঢ়া শুনা নকৰা হলি কিয়? চা, পঢ়াটো ডাঙৰ কথা নহয়, ডাঙৰ কথাটো হৈছে পঢ়াৰ সময়ত অহা টোপনিটো কণ্ট্ৰল কৰি ৰাখিব পৰাটোহে। ঐ ক্ষীণ বুলি কাকো নাহিবা, কাৰণ কাৰেণ্টৰ তাঁৰো ক্ষীণ, কিন্তু চুলে 440 ভল্টৰ ঝাটকা দিয়ে, মনত ৰাখিবা।